গুড মৰ্ণিং এভৰিৱান। চৰাই মাতৰ কোলাহল শুনক অলপ। চৌদিশে চৰাই মাতত কিমান ধুনীয়া লাগিছে মাতবোৰ শুনি। অলপমান আজি মই কি বনাম ব্ৰেকফাষ্টত অকণমান চাব হা। সাৰ পাই যেতিয়া মই চৰাই মাতবোৰ শুনো নহয় মনটো খুব ভাল লাগে। চুপা আকাশখন ডাৱৰীয়া হৈ আছে, অলপ বেলি ওলাইছে, অমিতা খাবলৈ আহিব চৰাইবিলাক। সদায় একেটা বস্তু খাই আমনি লাগে ন। এইটো পেকেট আছিলে চব আমাৰ জেঠাইকে বেটিক দি পঠিয়াইছে, গতিকে এইটোনো মই কেনেকুৱা বনাম অকণমান চাব হা ভিডিঅ'টো। মই অকণমান ৰিফাইন অইল দিম চক, জাষ্ট হ'ব। অকণমান কালাৰফুল হ'লে ল'ৰা ছোৱালীয়ে ভাল পায় ন। অকণমান চেনি দি দিছোঁ, এতিয়া দি দিওঁ চুজি। হালোৱা বনোৱাৰ নিচিনাই বনাম, চুজি যেনেকৈ বনাওঁ। জাষ্ট চাই থাকিব, অকণমান বেলেগ কৰিম খালি হালোৱাতকৈ। শেষলৈকে চাব মই কেনেকৈ কৰোঁ। এইখিনিতে মই এটা কথা কৈ থওঁ, এইটো আগৰ পেকেটবোৰ যেনেকুৱা আহিছিলে এইবাৰ বেছি চাউল চাউল নিচিনা আহিছে। চাওক টুকুৰা টুকুৰা চাউল দেখিছে, সেইবাবে ইয়াত সিজি বনোৱাতকৈ পানীটো অলপ সৰহকৈ দিম, অলপ সিজিবলৈ দিম ভালকৈ। কেনেকুৱা চাউলবোৰ দেখুৱাই গৈছে চাওক, আৰু অলপ পানী দি দিছোঁ। সেইকাৰণে মই যথেষ্টখিনি সিজিবলৈ দিছোঁ, ল'ৰা ছোৱালীক ভাল হোৱাতকৈ বেয়া হ'ব কিন্তু যদিহে চাউল চাউলবোৰ দিয়া হয়। চাওক পেট কামুৰিব, পেট বিষাব নহয়নে, সেই কিমানখিনি পানী ইউজ কৰিলোঁ ন, হালোৱাতকৈ কমপ্লিট বেলেগ হ'ল। ইয়াতে যিহেতু চেনি দিয়া থাকে বেছি নাই দিয়া, প্ৰথমত তেলত অকণমান দিছিলোঁ, হ'ব আৰু। যিমান পাৰে ড্ৰাই ফ্ৰুটছ দিব পাৰে থকাসকলে, মোৰেই নাথাকে আৰু, মইনো কি ক'ম বেলেগক ন, দুখীয়া মানুহসকলক। গতিকে ইয়াতে তেজপাতটোৱে দিছোঁ আৰু, বাকী যি থাকে দিব আৰু, মইনো কি দিওঁ বিশেষ চাব শেষলৈকে। ঠিক আছে, মোৰ অকণমান নিসিজা নিচিনা লাগিলে অলপ চালোঁ, আৰু পানী দি দিলোঁ মই চব, আৰু পানী দি সিজাইছোঁ। এইটো মোৰ পেকেটত খিচমিচ আছিলে এক পেকেট, লৈ ল'লোঁ গাখীৰ আধা গিলাচ। ইফালে মোৰ এইখিনি কণ্ডিশ্যন, মোৰ বেটিও ফটকেলে নাখাই জানেনে, অকণমানটো টেষ্টি কৰিব লাগিব ন খাবলৈ। এতিয়া চক মোৰ এইখিনি হৈ গ'ল, সিজি গ'ল আৰু, জাষ্ট সিজাই দিব হা ভালকৈ। অলপমান থৈ দিছোঁ, জাষ্ট ছাৰ্ভিং কৰিবলৈ মই ইমানটো ওলাই লৈছোঁ, এইখিনি কি কৰিম চাব। অকণমান টেষ্টি কৰিবলৈ লৈ লৈছোঁ মই অলপ ঘি, ভালকৈ মিলাই দিছোঁ এইখিনি, গলি গ'ল চক। ইয়াতে মিলালোঁ মই গাখীৰ, ভালকৈ মিলাই দিওঁ। বা মোৰ বেটীয়ে এইখিনি লিখিলে দেই, হেণ্ড ৰাইটিং চক বেটীৰ, এতিয়া অন্তত খাব এইখিনি হয়নে। এতিয়া চাওক ল'ৰা ছোৱালীয়ে এইখিনি নিশ্চয়কৈ নাখাওঁ বুলি নক'ব হয়তো, হয়নে, গতিকে কেনেকুৱা পালে ভিডিঅ'টো ক'ব হা। আজিলৈ সকলো ভালে থাকক, সুস্থ হৈ থাকক, তাৰেই কামনাৰে ধন্যবাদ।